আমি সকলকে জয়গাঁও মণ্ডপৰ ভিতৰলৈ আহিবৰ বাবে অনুৰোধ জনাইছো। এটা সুন্দৰ মুহূৰ্ত আজি বেলবৰণ হয়, অহাকালিৰ পৰা আমাৰ দুৰ্গা পূজা আৰম্ভ হ'ব। আজি মই নিজে মানে নিজকে ইমান মনটো ভাল লাগিছে যে আজি এই দিনটোত পূজাৰ দুৰ্গা পূজাৰ যি যজ্ঞ হ'ব, যজ্ঞৰ যিটো মন্দিৰ আজি যজ্ঞৰ কাৰণে আজি খুলিছে, আৰম্ভণি হ'ব। আৰু সেই যজ্ঞৰ মূল চাকি গছ মোক জ্বলাবলৈ দিছিলে। মই নিজেই ক'ব নোৱাৰোঁ মই কেনেকুৱা এটা অনুভৱ কৰিছোঁ, খুব ভাল লাগিছে। আৰু খুব ভাল এটা পৰিৱেশ, মই গৰীনাথ মন্দিৰৰ প্ৰতিজন ব্যক্তিকে, প্ৰতিজন সদস্যকে মই মোৰ অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই অঞ্চলৰ সকলো ভক্তপ্ৰাণ ৰাইজক দুৰ্গা পূজাৰ কাৰণে মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ, যাতে আগন্তুক দিনত আমাৰ মা দুৰ্গাই সকলোৰে অভাৱ অনাতন, সকলো সুখ শান্তি সকলো ৰাইজ থাকিব পাৰে। তাৰ কাৰণে ভগৱানৰ ওচৰত মই আশীৰ্বাদ বিচাৰিছোঁ, সকলো ৰাইজ যাতে শান্তিত থাকিব পাৰে, সকলোৰে সুখ সমৃতি হয়, কোনো সকলো বেমাৰ আজাৰৰ পৰা মুক্তি পায়, মই এইটোৱে কামনা কৰিছোঁ মা দুৰ্গাৰ ওচৰত আশীৰ্বাদ লৈছোঁ। এটা সুন্দৰ মুহূৰ্ত আজি বেলবৰণ হয়, অহাকালিৰ পৰা আমাৰ দুৰ্গা পূজা আৰম্ভ হ'ব। আজি মই নিজে মানে নিজকে ইমান মনটো ভাল লাগিছে যে আজি এই দিনটোত পূজাৰ দুৰ্গা পূজাৰ যি যজ্ঞ হ'ব, যজ্ঞৰ যিটো মন্দিৰ আজি যজ্ঞৰ কাৰণে আজি খুলিছে, আৰম্ভণি হ'ব। আৰু সেই যজ্ঞৰ মূল চাকি গছ মোক জ্বলাবলৈ দিছিলে। মই নিজেই ক'ব নোৱাৰোঁ মই কেনেকুৱা এটা অনুভৱ কৰিছোঁ, খুব ভাল লাগিছে। আৰু খুব ভাল এটা পৰিৱেশ, মই গৰীনাথ মন্দিৰৰ প্ৰতিজন ব্যক্তিকে, প্ৰতিজন সদস্যকে মই মোৰ অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই অঞ্চলৰ সকলো ভক্তপ্ৰাণ ৰাইজক দুৰ্গা পূজাৰ কাৰণে মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ, যাতে আগন্তুক দিনত আমাৰ মা দুৰ্গাই সকলোৰে অভাৱ অনাতন, সকলো সুখ শান্তি সকলো ৰাইজ থাকিব পাৰে। তাৰ কাৰণে মই ভগৱানৰ ওচৰত মই আশীৰ্বাদ বিচাৰিছোঁ, সকলো ৰাইজ যাতে শান্তিত থাকিব পাৰে, সকলোৰে সুখ সমৃতি হয়, কোনো সকলো বেমাৰ আজাৰৰ পৰা মুক্তি পায়, মই এইটোৱে কামনা কৰিছোঁ মা দুৰ্গাৰ ওচৰত আশীৰ্বাদ লৈছোঁ।